পদিনলা আছে বাৰ কি বৰ ইয়াতে বনে কালি কি হৈছে গম পাইছা নাই এ মামা মামা তুমি মোৰ মা মামা তুমি মোৰ কি খং উঠি আছা বছে অ মামা তুমি মোৰ মানে পুখুৰী পাৰে পাৰে চাকি দিছিল তাকে আকৌ আহি দেউতা আহি পেলাই ভিডিঅ' চাই আছে কি বজিলে দাঁতত সেইদিনা এই জাতত বজা নাছিল সেইদিনা আমাৰ খুৰা জীয়া জাতৰ দাঁতত বজিছিল কি খাইছিলি কি খাইছিলি মিমি খান্তাই মিমি দাঁতত বজি গেল এ পঢ়িবা যায় তাই বেগ কাম হচ্ছে লাজপালা লাজপালা এই লাজপালা তাই এগুলো কলম দিলা কোনে কলম দিলা এগুলা এ লাজপতি হয়ে গেছে নাই হ্যাঁ কি কি লাগে খড়ি এইটো খড়ি এইটো ৱেলকাম দেখিছা তাই চকলেট দিয়াৰ কাৰণে থেংক ইউ বুলি ক'ব আহিছে হা কি হৈছে খাই দে ইতা খাই দে খাই দে চকলেট পাই আৰু ইতা নাখাৱা গেল আমাৰ মডিফাই কৰা আছে না তোৰ সেইযোৰ কি তাই মডিফাই কৰা আছে না তোৰ আজি মই বসছে মোৰ চেনা যাব ক'ত গেল এই বা বেলেগ লাগে পিন্ধি এইযোৰ আইতাই লগ ধৰিছে যা ছাগলী যাবৰ কাৰণে এতিয়া নকৈ আছিলে আইতাৰ লগত যাম ছাগলীত যাম হা আইতাক লগত এবাৰ খোজকাঢ়ি যাই আছে ছাগলী ৰাত দিবৰ কাৰণে ফুৰা তুলি ঘূৰা পালগে আৰু সেইকাৰণে উঠি গ'লো আৰু মই পানী এক দিব দিছিলোঁ সেইটো পানী নিজে খাব ধৰিলা মানে এই আজিকালি মৰমবিলাক কমি আছে আগতে ইমানো হৈ আছিল একেলগে কমি কমি আহিছে একেলগে থেঠেলা উঠি যাব মৰম মৰম থেঠেলা উঠি একেবাৰে পিঠা উঠো পিঠা উঠি একেলগে খাব পানীখিনি দিলা কিবাকে গাইজ পাছে নি যদি কিবা একদম বাচি আছে সেইখিনি নকৰিলোঁ সেই তেতিয়া তাৰমানে মৰম কমে যেতিয়া পাছা কাম দায় কৰি থকা যায় তেতিয়া হ'লে মৰম বাঢ়ে সেইটোৱেতো মৰম যাক বেছিকৈ মৰম দিয়া যায় তাৰ গুৰুত্ব থাকে গাইজ ঠিকে কৈছে মানে যাৰ ওপৰত মৰম থাকে তাক বেছি গুৰুত্ব দিয়ে যাৰ যদি থৈ দিলে বঢ়ে আৰু অকণমান পানী দিয়া মই না তাৰ পাহে নাজানো শুনে নাই তাই মই তাই কি কৈছোঁ শুনে নাই দিয়া অলপ পানী দেখাওঁ নাইট ডিউটি কৰি আহি ঘুমে আছিলোঁ আকৌ এইটো চিয়া হৈ গৈছে ষ্টাইল কৰি আছে চিয়া শুন দে কালি কি হৈছে গম পাইছা নাই এইটো জাল জাং জাং বাই আছে জালখান দাঙিলা ডাঙৰ লাগিলে ঠেকা বাই দিতে আহি পেলাই নহয় না আহি পেলাই জাল চালি দিছে দাৰ মাছ বহুত কেইটা উঠিছিল সেইটো সেই দেউতাই খাব দেউতাই খাই মাৰিব বুলি কৈছে মই এইটো গালি মাৰিব গালি মাৰিব কৰি তাৰ জাল চাল পেলাই দে দাউৰ তাই সৰু মাছ খাই আছে
ঘুমে বঢ়াকে উঠিলো, উঠি আহি জালমারা চাই আছিলো, আৰু এটা ভাবছো রাগ চাব যাওঁ পিছে। এতিয়াই মায়েদানে অকমান কবাত ফুৰিব গৈছিল, মানে মাছ মাৰাৰ আগত ফুৰিব গৈছিল, তাকে এতিয়া আহি লেকচাৰ দিলা। এইটো এই শুনি আছে মানে কত কি হয় সব কৈ থাকবো, এওঁ কৈ থাকো সব কৈ থাকে। এ তো জেদ বুলি ক'লে ভুল নহয়। সেইদিনা মই ভাবছোঁ কিবা ইম্পৰ্টেণ্ট কথা পাতি আছে, পুৰা কথা পাতি আছে, কথা পাতি আছে। মই চিন্তা কৰিছোঁ কি কথা পাতি আছে বুলি এনেকৈ শুনি আছোঁ। কিবা এই যিমান ধৰি বেলেগৰ নাম ধৰি থাকিলে সেনেকৈ দিব নোৱাৰি, ভিডিঅ' কল মই শুনি আছোঁ শুনি আছোঁ। তাৰপিছত ক'লা চিৰিয়েলখন আজি দিব নাই বুলি কৈছোঁ, চালা মোৰ সৰহে গৈছে সেইদিনা হাঁহি ভাই আছে। চিনেলে নহয় দেউতা পিছত হস্পিটেল লৈ বুলি তাত বেছিকৈ ভয় দিয়া নাই, কাৰণ দেউতাই ইমান ব্যৱহাৰ নকৰে। এই আমাৰ ভণ্টি আহিছে, অঁ মাইনা আহিছে, আমাৰ চিয়াৰ লগত বহি আছে। লোৱা আইয়া লোৱা কি, অঁ মই লগত থাকিব লাগিব। অঁ অঁ এই আপেল, অঁ দেখিলি মোৰ পৰা খাই থাকিব তাই, দেখিলি ভণ্টিয়ে কৈ আছে মোৰ পৰা খাই থাকিব বুলি, অঁ মাইনাই কৈ আছে। আৰু মই এইকেইদিন এই লোৱা নাই, সেইকাৰণে এই মোৰ কলাত বহিবো, তেনেকৈ কলাত বহি আছে। সৰুতে ধূপৰ বাঁহ এনেকৈ ফুকিলে হাতেৰে ঠাচকৈ মাৰি ফুটাই দিছিলোঁ, আৰু আপোনালোকে ফুটাই পাইছিলে নে কমেণ্ট কৰি জনাবচোন কি হৈছে। আৰু দেউতাই আনছে মাছ, ডাঙৰ ডাঙৰ মাছ আনছি, আৰু পেহীয়ে জীয়াই আমাৰ ঘৰত আহিব ভাত খাবৰ কাৰণে, আৰু মই এটা যাম ৰাস চাবৰ কাৰণে। আৰু মাক বিলাকৰ ছোৱালীলৈকে বহুত মৰম থাকে, কিন্তু তাৰে এক্সাম্পল কাকাৰা। আৰু মই ৰাসত যাবৰ কাৰণে ওলালো, আৰু ৰাসত যাই আহোঁ। এইটো আইতাক নকলি দি আছে, কি দি আছা জিয়া, হা কি দি আছা, নকলি দি আছা। মই যাওঁ দেই, বন্ধুবিলাক আছে এবাৰ শিৱৰ ইয়াতে বনাইছে, শিৱৰ পাহাৰ এখন দি শিৱ কৰিছে। আদৰণিৰ কাৰ্যসূচী চলি আছে, এইবাৰ অকণমান বেলেগকৈ হৈছে, ইয়াতে কিবা হ'ব কিজানি দেই, গম পাওঁ নে কিবা হ'ব। ৰাসত আহি যদি মূৰ্তি চাব নাযায় তেতিয়া কেনেকুৱা লাগিব, ভাল নালাগিব। গতিকে মূৰ্তিকেইটা বহুত অৰ্থ বুজাবই, কৃষ্টিৰ আদি মানে কৃষ্ণই মাতি যেতিয়া মাতি খন্দে কৃষ্ণ মাকে কাণ ধৰিছিল, আৰু সুতিল কিয় মাতি খাইছিল, আৰু গাখীৰ চৰকৰিখন বিষ্ণু, আৰু এইটো মেইন মন্দিৰটো ইয়াৰে জগন্নাথ। মানুহৰ অহংকাৰ ইয়াতে শেষ হয় বোলে, ইফালে মূৰ্তিগিলা আনিছে এবাৰ, আৰু যোৱাবাৰ ইয়াতে মানুহৰ মানে পৰৰখিনি দেখাইছিল, কিন্তু এবাৰ নহ'ব কিজানি, নে হয় নাজানো আৰু। এনেকুৱা বস্তুবিলাক দিলে ছোৱালীবিলাকে খুব ভাল পায়। এই মাইনা এটা লগ পাই গ'লে আমাৰ বোলে ভিডিঅ' চাই, ক'ত ক'ত তোমালোকৰ এতিয়া তামুলিপাৰাত, আৰু তোমালোকৰ ইয়াতে পুৰা ঘূৰি, হা হা ডাঙৰ পুৰা ঘূৰি আছো আৰু ৰাস চাই চাই। দিয়া দিয়া ঘূৰা, মাৰ মৃত্যু এটা দিছোঁ, মাৰি চাওঁ, মাৰি দি মৃত্যু, অঁ মৃত্যু মাৰি দি, লাগি যা পাই যাবি, কেইটা মাৰিবি মৃত্যু, এটাই মাৰ বুলি আছে, কিমান লাগে দেখা যা, 38 38 3 3 8 3 3 8 3 3 8 3 নাই দাম মানে চাই পেলাই বেছিকৈ নাখাই পায়, 3 8 3 3 8 3 নাই দেখোন, এই নাই বেছিকৈ মৃত্যু এইগিলা মিছে মাৰে গম পাইছা না, 3 8 0 মিলছি মৃত্যু, 3 8 0 20 টকা পাবি, তাৰমানে গম পাইছা না, এই এগুলো মই কৈছো না 20 টকা 10 টকা পাবি বুলি, 50 টকা 20 টকা পালা। গোটেই আমি ৰাস চালো, গোটেই ঘৰত লাগি যাওঁ, দেখিলি মামা আহিছে, মামা আহিছে কৈছে, দেখিলি এইয়া শাক আনছি, কালি শাক খাব লাগবো, ইয়াত ৰাতি থৈ দিছে ফিল্টাৰৰ ওপৰত, ইমান টাইম এদিন মুখ ফুকা পাতি আছিলে এডাল, এই আইতাকক দিলা তাৰমানে এডাল সন্দেহ গৈছে, মোৰ কাৰণে আনিছিলো নে এইৰ কাৰণে, এই নুফুকাব, এই তাৰমানে বেলুন এটা চাইহে থাকে, এতিয়া সেই আইতাকে ফুকাব পাৰিব, আৰু এডাল সিমান ঠিক নহয়, এই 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 বেলুন বেলুন কৈ থাকবো, আৰু এতিয়া সিমান ঠিক নহয় না, ভালকৈ হেৰি হোৱা না, পানী দিয়া নিছে নেকি নে কিবা, এই ইমান ঠিক নহয়, হ'লেও হৈছে বাৰু, এই হেই বোৱা এইটা ফুটি লাগি গৈছে, এইচা।